বিজনেসে এটা কথাই জানে, পয়সা খরচ কর, পয়সা খরচ কর, পয়সা ইনভেস্ট কর। ইয়েছেন ন? আমাৰ মহা মহা পুৰুষসকলে, ভাৰতবৰ্ষত বহুত মহাত্মা গান্ধীৰ নিচিনা মানুহ আছে, মহামানৱ। হেল্ল' আহে মহামানৱ ভৈ নেটৱৰ্ক কৰিবলৈ আহিছে। হেল্ল' মহামানৱবিলাকে কয় ছাৰ পইচাই নাই, ইনকাম অহাই নাই, ইনকাম আহিলেহে প্ৰডাক্ট কিনিম। আপুনি কৈছে পইচা